অনিমা চৌধুরী। অসমৰ সংগীত জগতৰ চিৰসেউজ এক নাম। দীৰ্ঘদিন ধৰি নিজৰ সুৱদী কণ্ঠেৰে অসমীয়া সংগীত প্ৰেমিক মোহাচন্ন কৰি আহিছে ডক্টৰ অনিমা চৌধুৰীয়ে। লোকগীত, আধুনিক গীত, বিহুসুৰীয়া গীতেৰে কেইবাটাও দশক ধৰি অসমৰ সাংস্কৃতিক জগতত জিলিকি থকা কণ্ঠশিল্পী ডক্টৰ অনিমা চৌধুৰীক খানাপাৰা বিহুতলীত সন্মানিত কৰা হয় ভুনু বৰুৱা সোঁৱৰণী বঁটাৰে। সমাজকৰ্মী সৰ্বৰোহী মহিলা প্ৰয়াত ভুনু বৰুৱাৰ নামত উৎসৰ্গিত এই বঁটা প্ৰদান কৰা হয় সোমবাৰৰ নিশা। বঁটা গ্ৰহণ কৰি আপ্লুত হৈ পৰে ডক্টৰ অনিমা চৌধুৰী। আজি মোৰ কাৰণে এটা অতি শুভ দিন, অতি আনন্দৰ দিন। প্ৰয়াত ভুনু বৰুৱা সোঁৱৰণত যিগৰাকী এক সৰ্বৰোহী মহিলা আছিলে, শিল্পী প্ৰাণ আছিলে আৰু সমাজ সেৱিকা আছিলে, তেখেতৰ সোঁৱৰণত তেখেতৰ নামত উৎসৰ্গিত স্বৰ্গীয় ভুনু বৰুৱা সোঁৱৰণী শিল্পী বঁটা প্ৰদান কৰিবৰ কাৰণে, পোনপ্ৰথমবাৰৰ কাৰণে প্ৰদান কৰিবৰ কাৰণে মোক নিৰ্বাচন কৰাৰ বাবে মই শ্ৰী প্ৰতাপ বৰুৱাৰ পৰিয়াললৈ আৰু লগতে খানাপাৰা ৰঙালী বিহু সন্মিলনৰ উদ্যোক্তাসকলক আন্তৰিক ধন্যবাদ জনাইছোঁ। অনুষ্ঠানত বঁটাৰ দাতা প্ৰতাপ চন্দ্ৰ বৰুৱাৰ পৰিয়ালবৰ্গ উপস্থিত থাকে। উপস্থিত থাকে প্ৰাগ নিউজৰ পৰিচালন সঞ্চালক সঞ্জীৱ নাৰায়ণো। যিহেতু মই খেলৰ কথা কৈছোঁ, অহাবাৰ হয়তো গুৱাহাটীত আমি প্ৰাগ চেনেলৰ ফালৰ পৰা, আমাৰ চেনেলৰ ফালৰ পৰা আমি প্ৰত্যেকটা বিহুতলীত কিবা নহয় কিবা খেল বা প্ৰতিযোগিতা এটা পাতিবলৈ আমি চেষ্টা কৰিম আৰু নিশ্চয়কৈ আমি এই খানাপাৰা মঞ্চ, খানাপাৰা ফিল্ডতো আমি তেনেকুৱা প্ৰতিযোগিতা পাতিম। গতিকে আশা কৰিছোঁ অহাবাৰ আপোনালোকে চবেই আমাক সহায় সহযোগিতা কৰিব। আমাৰ মায়ে বিশেষকৈ মাৰ নামতেই এই বস্তুটো আমি আগবঢ়ালোঁ, এই বঁটাটি। যিহেতু মা খুব সংগীত প্ৰিয় আছিলে, সৰুৰে পৰা তেখেতে সংগীতৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত আছিলে। আজি ভুনু বৰুৱাৰ এই সোঁৱৰণত যে এই বঁটা প্ৰদান কৰা হৈছে, তাত আজি উপস্থিত থাকিবলৈ পাই মই নথৈ আনন্দিত হৈছোঁ। অনুষ্ঠানত প্ৰয়াত ভুনু বৰুৱাৰ পুত্ৰ নীলিম জ্যোতি বৰুৱাই মাতৃৰ নামত উচৰ্গা কৰা নিজে ৰচনা, সুৰ আৰু কণ্ঠদান কৰা এটি গীতো উন্মোচন কৰা হয়। আজি এই খানাপাৰা দ্বিতীয় বিহুৰ দিনাখন মই মোৰ মাৰ কাৰণে বহু দিনৰ আগতেই এটা ৰচা গান আজি উন্মোচন কৰিছোঁ। এই গানটো মা ঢুকোৱাৰ সময়তে মোৰ মনলৈ আহিছিলে আৰু গানটো সেই নিজৰ অন্তৰৰ পৰা ওলাই আহিছিলে, তাক সুৰ কৰিলোঁ আৰু মা বুলি গানটো তাৰমানে সুৰটোৰ লগত গানৰ কথাখিনি মিলাই গানটো ৰাইজক আজি উপহাৰ দিছোঁ। সহস্ৰাধিক লোকৰ উপস্থিতিত খানাপাৰা বিহুতলীত অনুষ্ঠিত এই অনুষ্ঠানত বিভিন্ন ক্ষেত্ৰৰ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।